Hello guys, welcome to my channel Taste Buddy that this by Pallavi. মই বনাবলৈ ওলাইছোঁ উৰহীৰ খাৰ। উৰহী মই মটৰ উৰহী লৈছোঁ। প্ৰথমতে এনেকৈ আগগুৰিখিনি কাটি ভালদৰে চাফা কৰি লৈছোঁ। উৰহী আমি সাধাৰণতে ভাজি খাব পাৰোঁ, চাটনি কৰি খাব পাৰোঁ, এনেদৰে খাৰ বনায়ো খাই বহুত সোৱাদ লাগে। এইখিনি কাটি লোৱা হ'ল। মই পানীৰে ভালকৈ ধুই লৈছোঁ। এইখিনি ভালদৰে ধুই চাফা কৰি লোৱাৰ পিছত এতিয়া এইখিনি আকৌ সৰু সৰুকৈ কুটি লৈছোঁ। এনেকৈ উৰহী খাই বেয়া পোৱাসকলে এনেকৈ খাৰ বনাই খাই চাবচোন, বহুত সোৱাদ লাগে। কাটি লোৱা হোৱাৰ পাছত মই গেছত কেৰাহী এখন দি তাত মিঠাতেল দি 4টামান জলকীয়া দি দিম। তাৰপিছতে কাটি লোৱা উৰহীখিনি এইদৰে বহাই দিছোঁ। এতিয়া ইয়াতে সোৱাদ অনুসৰি অকণমান নিমখ দি দিছোঁ আৰু অলপ সময় এইখিনি এনেকৈ ভাজি লৈছোঁ। এনেকৈ অলপ সময় ভাজি উঠি মই ইয়াতে দি দিছোঁ বেকিং চ'ডা, তাৰ পাছতে দি দিছোঁ পানী। এতিয়া এইখিনি উতলিবলৈ দিম। এখন ঢাকনি এনেদৰে দি অলপ সময়ৰ কাৰণে উতলিবলৈ থৈ দিছোঁ। প্ৰায় 5 মিনিটমান সময় উতলাৰ পাছতে খাৰৰ আঞ্জা প্ৰস্তুত। খাৰৰ আঞ্জাখন মই বেছি মছলা পাতি একো ব্যৱহাৰ কৰা নাই, খুব চিম্পুলকৈ বনাইছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাসকলক বহুত বহুত ধন্যবাদ জনাইছোঁ।